নমস্কাৰ আৰবিছ কিচেনৰ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটি চিকেন লাবাবদাৰৰ ৰেচিপি। বহুতেই সুন্দৰ, খাবলৈ বহুত সোৱাদ। আহকচোন চাই লওঁ প্ৰথমতে মই কি কি সামগ্ৰী ব্যৱহাৰ কৰিছোঁ। এয়া চিকেন লৈছোঁ মই 250 গ্ৰাম, পিঁয়াজ লৈছোঁ 3টা টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, ধনিয়া লৈছোঁ 1 চামুচ, জিৰা পাউডাৰ লৈছোঁ 1 চামুচ, কাশ্মীৰী মিৰ্চ লৈছোঁ 1 চামুচ, আৰু ডাঙৰ ইলাচি লৈছোঁ 1টা, সৰু ইলাচি 3টা, আৰু কেইটামান লং লৈছোঁ। তাৰপিছতে 2টা বিলাহী পেষ্ট কৰি লৈছোঁ, আদা ৰচুন 1 চামুচ দিম মই পেষ্ট কৰি লৈছোঁ, আৰু এয়া কাজু 5টা মই পেষ্ট কৰি লৈছোঁ। তাৰপিছতে 2 চামুচ ৰিফাইন অইল ব্যৱহাৰ কৰিম, তাৰপাছত মই বাটাৰ ইউজ কৰিম, আমুল বাটাৰ। আহকচোন বাকী মই কিদৰে বনাম নেক্সট ষ্টেপলৈ আহিছোঁ। এয়া মই কেৰাহীত 2 চামুচ তেল দিলোঁ, ৰিফাইন অইল দিছোঁ। তেলখিনি গৰম হ'লে অলপ ৰৈ মই গৰম হোৱা যেন দেখি ইয়াতে দি দিছোঁ ইলাচিকেইটা আৰু লং। ডাঙৰ ইলাচি, সৰু ইলাচি আৰু লংকেইটা মই ইয়াতে দি গোন্ধ ওলোৱালৈকে মই ভাজি থাকিম। তিনিটা ইলাচি, 1টা ডাঙৰ ইলাচি আৰু 1টা লং দিছোঁ। তাৰপিছতে গন্ধ ওলোৱালৈকে মই ভাজি থাকিম গেছটো কমাই দি। এতিয়া মই ইয়াতে দি দিম টুকুৰা টুকুৰকৈ কাটি লোৱা পিঁয়াজখিনি। পিঁয়াজখিনি মই ইয়াতে দি দিছোঁ। পিঁয়াজখিনি গোল্ডেন ব্ৰাউন নোহোৱালৈকে ভাজি থাকিম। এয়া গোল্ডেন ব্ৰাউন প্ৰায় হ'বলৈ লৈছে আৰু। এয়া মই ইয়াৰ পিছতে দি দিম 2 চামুচ আদা ৰচুনৰ পেষ্ট। আদা ৰচুনৰ কেঁচা গোন্ধটো নোযোৱালৈকে বাকী সামগ্ৰী দিব নোৱাৰি, নহ'লে আদা ৰচুনৰ কেঁচা গোন্ধ এটা থাকে, ভাল নালাগে। তাৰপিছতে মই ইয়াত দিম পেষ্ট কৰি লোৱা বিলাহী 2টা মই পেষ্ট কৰি লৈছিলোঁ। পেষ্ট কৰা বিলাহী 2টা মই ইয়াতে দি দিম। তাৰপিছতে ইয়াত মই 1 চামুচ হালধি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দিম। নিমখ দিছোঁ মই 1/4 চামুচৰে, 1 চামুচ সৰু চামুচ লৈছোঁ যিহেতু মই দুবাৰ দিবলগীয়া হৈছে। 1/4 চামুচৰে 1 চামুচ সোৱাদ অনুসৰি নিমখ, আপোনালোকে যিমান খায় নিজৰ জোখমতে দিব। এইখিনি সম্পূৰ্ণ পানীখিনি এৰাই নোযোৱালৈকে আমি ৰাখিব লাগিব কেৰাহী
পেস্টখিনিৰ পৰা যেতিয়া পানীখিনি এৰিব কিনাৰ তেলখিনি লাগি আছত তেলখিনি কিনাৰ ওলাই গৈছে তাৰ পিছতে আমি দিম জিৰা গুড়ি আৰু ধনিয়া গুড়ি জিৰাখিনি মই শুকানে ভাজি লৈছোঁ তেতিয়া জিৰাৰ গোন্ধটো বৰ সুন্দৰ ওলায় আকৌ ভালদৰে ভাজি লৈছোঁ অলপমান মই অকণমান পানী দি দিছোঁ কিনাৰত লাগি যোৱা যেন লাগিছে সেইকাৰণে অকণমান পানী দি দিছোঁ পানীখিনি শুকাই যোৱাৰ পিছত আমি চিকেনখিনি দি দিব পাৰিম এয়া লাহে লাহে পানীখিনি শুকাই আহিছে আৰু কিনাৰত তেলখিনি এৰিব ধৰিছে চাওক এয়া দিব পৰা হৈছে চিকেনখিনি মই ইয়াতে দি দিম চাব লাগে সদায় মছলাখিনিৰ পৰা তেল এৰিছে তেনেকুৱা অৱস্থাতে আমি দিব লাগে এয়া মই চিকেনখিনি ইয়াতে দি দিছোঁ তাৰপিছতে মই ভালদৰে লৰাই 10 মিনিটৰ কাৰণে ঢাকোন লগাই থ'ম 10 মিনিটৰ পিছত আমাৰ চিকেনখিনি সিজি যাব মই 10 মিনিটৰ কাৰণে ঢাকোন লগাই দিম তাৰপিছত উদঙাই চাইছোঁ প্ৰায় 5 মিনিটমান হোৱাৰ পিছত মই উদঙাই চালোঁ এয়া হোৱা নাই আৰু অকণমান সময় লাগিব সেয়েহে চাইছোঁ আৰু 5 মিনিট ৰখাৰ পিছতে মই চিকেনখিনি সিজি গৈছে মই এটুকুৰা এটুকুৰাকৈ চিকেনখিনি বাউল এটাত উলিয়াই লৈছোঁ এপিচ এপিচ কৰি বাউল এটাত মই উলিয়াই লৈছোঁ তাৰপিছতে যিখিনি মছলাৰ পেষ্ট আছিলে পেষ্টখিনি মই আকৌ এটা মিক্সাৰ জাৰত মই এইখিনি পিচি ল'ম ঠাণ্ডা হ'লে ভাত চাইছোঁ তাৰপিছত মিক্সাৰ জাৰটোত দি মই আকৌ পেষ্ট বনাই ল'ম যিহেতু পিঁয়াজখিনি গোটা আছিলে আৰু গৰম মছলা যিখিনি দিছিলোঁ ইলাচি লং এইখিনি গোটা হৈ আছিলে সেইখিনি মই পেষ্ট কৰি ল'লোঁ তাৰপিছতে এখন কেৰাহীত কেইটোপালমান তেল দি তাতে আদা ৰচুনৰ পেষ্ট দি মই যিখিনি মছলাৰ পেষ্ট আছিলে সেইখিনি আকৌ মই কেৰাহীত ঢালি দিলোঁ এতিয়া তেলৰ বিশেষ প্ৰয়োজন নাই কম তেল দিলেও হয় তাৰপিছতে মই যিটো মিক্সাৰ জাৰ আছিলে তাত লাগি থকা পানীখিনি ধুই মই ইয়াতে আকৌ দি সুন্দৰ ধৰণে মিক্স কৰিছোঁ কালাৰটো ইমান সুন্দৰ হয় ছাৰ্ভ কৰিব এনেকুৱা লাগিব যেন সঁচাকৈ ৰেষ্টুৰেণ্টৰ নিচিনা লাবাবদাৰ বনিছে এনেকুৱা লাগিব ৰেষ্টুৰেণ্টতকৈ আপুনি কোনো গুণেই ইয়াত কম সোৱাদ নাপায় অলপ বেছিহে পাব এইটো মোৰ গেৰাণ্টি তাৰপিছতে মই দিলোঁ কাশ্মীৰ মিৰ্চ তাৰপিছতে দিছোঁ কাজু পাস্তা মই পেষ্ট কৰি লৈছিলোঁ কাজু পেষ্টখিনি দি দিলোঁ বহুতেই টেষ্টি ৰেচিপি আপোনালোকে বনাই খাব সুন্দৰ লাগিব সদায় বেলেগ বেলেগ ধৰণে বনাই ভাল লাগে ময়ো অলপ বেলেগ ধৰণে বনাই চালোঁ গতিকে আপোনালোকৰ ট্ৰাই কৰিব কেনেকুৱা লাগে মোক জনাব এতিয়া উতল এটা আহিলত মই ইয়াতে কাঢ়ি লোৱা চিকেনখিনি ইয়াতে দি দিম এইখিনি চিকেনখিনি ইয়াতে দি দি আকৌ মই 10 মিনিটৰ কাৰণে চিমত দি ৰাখি দিম চাওক কিমান সুন্দৰ কালাৰ আহিছে এতিয়া মই আকৌ 10 মিনিটৰ কাৰণে ৰাখি দিম ঢাকোন মাৰি
তার পিছতে মই বাটার 1 চামচ দি দিছো ঢাকুন দঙাই চালো এয়া সুন্দর লাগিছে আমি এতিয়া সার্ভ কৰিব পৰা হৈ গলো আহকচোন মোৰ লগতে আপোনালোকেও এবাৰ বনাই চাব কেনেকুৱা হৈছে ভাল হ'ব নিশ্চয় আপোনালোকে ট্রাই কৰিব ৰেচিপিবিলাক মই সাধাৰণতে খুব সহজতে দিবলৈ বিচাৰোঁ যিহেতু বহুত মানুহে বনাবলৈ এলাহ কৰে গতিকে ৰেচিপিটো যদি সহজ পায় সকলোৱে বনাবলৈ ভাল পায় সেয়েহে মই ৰেচিপিটো বহুত সহজে দিবলৈ চেষ্টা কৰোঁ এতিয়া আপোনালোকে বনাই চাব আৰু কমেণ্ট বক্সত মোক জনাব ভাল লাগিলেও জনাব বেয়া লাগিলেও জনাব কমেণ্ট বক্সত কিবা কমেণ্ট পালে খুবেই ভাল লাগে সেয়েহে নেক্সট আকৌ ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ